অসমৰ বিভিন্ন প্ৰান্তত চলিছে ৰঙালী আদৰাৰ আয়োজন। বিহুৰ বতৰত থমকি ৰোৱা নাই 90 ঊৰ্ধৰ সোণবৰুৱা ককা। জামগুৰিহাটৰ হাতিঙা ৰামপুৰৰ 90 ঊৰ্ধৰ সোণবৰুৱা ককাৰ পেপাৰ শব্দই ৰজন জনাইছে সমগ্ৰ অঞ্চল। আজো ককা দিনৰ 200 বছৰীয়া পেপা সযতনে ৰাখিছে সোণ ককাই। পেপাটোৰ 200ৰ অধিক হ'ল। কিয় ইমানখিনি আগৰখিনি মইতো নাজানিম, মোৰ কাকা মোৰ পিতাই এইবিলাককিনিয়ে মই কিছু জানিম। এতিয়া যেনে মোৰে ইমানখিনি বছৰ হ'লি, বা পেপাটো বা আগতো বা কিমান বছৰ আছিলে। বিহু আহিলেই ককাৰ গা 7খন-8খন হৈ উঠে। যৌৱনকালৰ স্মৃতি ৰোমন্থন কৰি সোণ ককাই ঘৰৰ পদূলিতে বহি পেপা বজাই ৰঙালী বিহুটিক আদৰণি জনাইছে। যৌৱনকালত অসমৰ বিভিন্ন প্ৰান্তৰ লগতে অৰুণাচল প্ৰদেশ, মেঘালয় আদি ৰাজ্যত বিহুৰ সময়ত পেপা বজাই সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছিল সোণ ককাই। মই প্ৰদৰ্শন কৰাৰ আগতে তাই মোৰ এই অঞ্চলটোত প্ৰদৰ্শন কৰিলোঁ, মানে ব্ৰহ্মপুত্ৰ পাৰলৈকে বুলি। তাৰপিছতে ব্ৰহ্মপুত্ৰ পাৰ হ'বলৈ ল'লোঁ, লৈ মেঘালয়, টোৱাং, কলিকতা, মৰিগাঁও এনেকৈ কিছুমান অঞ্চলত গ'লোঁ। কিন্তু ব্যৱসায়িক নামত যোৱা নাই, কিন্তু ফূৰ্তি কৰিবলৈ মাতিছে, ফূৰ্তি কৰিবলৈ গ'লোঁ। অসমৰ বাপতি শাহুন ৰঙালী বিহুটি জীয়াই ৰাখিবলৈ নৱপ্ৰজন্মক আহ্বান জনাই ককাই। উঠি অহা প্ৰজন্মক মই কৈছোঁ যে তোমালোকে অন্নটো লাগেই, অন্ন লাগিলেও যেতিয়া নিজৰ উৎসৱটো, আমাৰ অসমৰ জাতীয় উৎসৱটো, বিহু উৎসৱটো, যাতে তাক জীয়াই ৰাখিবলৈ সকলোৱে চেষ্টা কৰিবা। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। অসমৰ বিভিন্ন প্ৰান্তত চলিছে ৰঙালী আদৰাৰ আয়োজন। বিহুৰ বতৰত থমকি ৰোৱা নাই 90 ঊৰ্ধৰ সোণবৰুৱা ককা। জামগুৰিহাটৰ হাতিঙা ৰামপুৰৰ 90 ঊৰ্ধৰ সোণবৰুৱা ককাৰ পেপাৰ শব্দই ৰজন জনাইছে সমগ্ৰ অঞ্চল। আজো ককা দিনৰ 200 বছৰীয়া পেপা সযতনে ৰাখিছে সোণ ককাই। পেপাটোৰ 200ৰ অধিক হ'ল। কিয় ইমানখিনি আগৰখিনি মইতো নাজানিম, মোৰ কাকা মোৰ পিতাই এইবিলাককিনিয়ে মই কিছু জানিম। এতিয়া যেনে মোৰে ইমানখিনি বছৰ হ'লি, বা পেপাটো বা আগতো বা কিমান বছৰ আছিলে। বিহু আহিলেই ককাৰ গা 7খন-8খন হৈ উঠে। যৌৱনকালৰ স্মৃতি ৰোমন্থন কৰি সোণ ককাই ঘৰৰ পদূলিতে বহি পেপা বজাই ৰঙালী বিহুটিক আদৰণি জনাইছে। যৌৱনকালত অসমৰ বিভিন্ন প্ৰান্তৰ লগতে অৰুণাচল প্ৰদেশ, মেঘালয় আদি ৰাজ্যত বিহুৰ সময়ত পেপা বজাই সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছিল সোণ ককাই। মই প্ৰদৰ্শন কৰাৰ আগতে তাই মোৰ এই অঞ্চলটোত প্ৰদৰ্শন কৰিলোঁ, মানে ব্ৰহ্মপুত্ৰ পাৰলৈকে বুলি। তাৰপিছতে ব্ৰহ্মপুত্ৰ পাৰ হ'বলৈ ল'লোঁ, লৈ মেঘালয়, টোৱাং, কলিকতা, মৰিগাঁও এনেকৈ কিছুমান অঞ্চলত গ'লোঁ। কিন্তু ব্যৱসায়িক নামত যোৱা নাই, কিন্তু ফূৰ্তি কৰিবলৈ মাতিছে, ফূৰ্তি কৰিবলৈ গ'লোঁ। অসমৰ বাপতি শাহুন ৰঙালী বিহুটি জীয়াই ৰাখিবলৈ নৱপ্ৰজন্মক আহ্বান জনাই ককাই। উঠি অহা প্ৰজন্মক মই কৈছোঁ যে তোমালোকে অন্নটো লাগেই, অন্ন লাগিলেও যেতিয়া নিজৰ উৎসৱটো,
আমাৰ অসমৰ জাতীয় উৎসৱটো, বিহু উৎসৱটো, যাতে তাক জীয়াই ৰাখিবলৈ সকলোৱে চেষ্টা কৰিবা। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।